Central Government pen kidukela ka tumaphan kapanong pipon PMAYG ahemso contractor atum tangka chupi et pen patang pi pedet alam ki keklangpon. Lason si Deopani constituency ke parlupon along inut banghini adibasi arong lapen Nepali arong panbari along lapen Masgao along lapen Japrajan mukhoti laso arong along PMAYG ahemso ke patangte along kikimpi kacharam dunatum lake jehon kindo lapen nominat EM mukut mahanta lapen Raju ronghang labang ke thomatum si tangka chupi et pusi ahem ahem phuatum pen phirangke abitungatum কাহুমরি দামাহত লামথে চেপাক লাংদন লামথে নাং পাচিনি দুনকে লাপু হিনল আহেম সো পাতাং পিজি কালিসি বাব আরং ফানসি কিম্পি রংল নন পুটা হাওয়ারাত আতুম পেনচি থান পনরিনতি লাপুসনা সাই কেক্লেম পনাং পাতাং পিপে দেট মাতে টাংকা নাং চুপি আবাংকি নিলিতুমসি তামি নিংদুক পিগলোপুতা আহেম আহেম ফুয়াতুম চি থান পন লাসি লাসনামুনি রাতুমাফান কার্বিয়াংলং অটোনোমাস কাউন্সিল পেনাকে জাকে ঠেকি ডিঙাটুম কুপিয়াকাং সাইপি জিমা মাতি লাপুসি ল্যাংডিং পোমাপুতা হাওয়ারারা রাতুম কার্যুপন পাদ মাতে লাসনাতুমাফান সি পুথত কন্ট্রেক্টর আসাই পিথুবম জিলাং মাতে লাকে কার্বিয়াংলং অটোনোমাস কাউন্সিল আহিন পেনসি লাহাই আতুমাফান ইংসাইরা পুথত লাহাই হেমসু নাং পাতাং পি আসন্তে মিসেনজি পুসি হেমসো কেলংবেগ আহেম তুনা তুমপেন বেরটা চে তাইমাতে ফেরাংকে আথেং নো ক্লার্ডাক পেন নাং পাচিনি দন জাপ্রা লাংসো পেন মহিরাম তেরন নাং কেলো বেরটা নিউজ রিপোর্ট পাবলিক টিভি কার্বিয়াং ল সরকারি ঘর হয় ন সরকারি ঘর এইটো বনোৱাটো কেইবছৰ মান হৈছে এতিয়া হৈ গ'ল এইটো লকডাউন আগতে ষ্টাৰ্ট কৰিছিল এইটো কোনে বনাইছিলে ৰাজু ৰং ৰাজু ৰং হা এইটো এটা হে কিবা আছে আৰু আছে এনেকা ফলো বহুত আছে এনেকা অ ইয়াৰ হেৰিটো ঘৰ যোনটো হেৰি চৰকাৰী ঘৰ পোৱা নামটো কি নাম আছিলে গজেন গোৱাল গজেন গোৱালা তেতিয়া মোক ঘৰটো কমপ্লিট কৰি দিয়া হ'লে ভাল আছিলে এতিয়ালৈকে কমপ্লিটেই হোৱা নাই ইমান বছৰ পইচা কিমান বাৰ ওলাইছে পইচা চব ওলাই চব ওলালে চব ওলালে অঁ এইটো বনোৱাটো কিমান দিন নিচিনা হৈছে হৈ গ'ল এতিয়া দিন গোটেই দিন হৈ গ'ল দুই বছৰমান হৈ গ'ল দুই বছৰমান হৈ গ'ল ন এনেই এইটো কোনে লৈছে জন জনে লৈছে ন আৰু এইটো কাৰ নাম্বাৰ আহিছে আমাৰ নামত নামটো কি সুপ্ৰিয়া আৰু ঘৰ মানুহ আছে নাই নাই অঁ খালি বাচ্চাকেইটা আছে ন ঘৰকেইটা আছে ন অঁ অঁ বনোৱাৰ পাছত আৰু আহিছে নে অহা নাই পাছত অহা নাই এবাৰ চব লৈ ল'লে অঁ চব তিনি কেজি চব ওলালে অঁ অঁ বাইদেউ সিটো ঘৰটো আপোনাৰ আৰু বনাব লাগে নে ইমান বি হৈ যাব বনাবই লাগে আৰু ক'ত পোৱাম ন টকা এতিয়া অঁ হয় ন তেতিয়া এইটো চৰকাৰৰ কাৰণে আপোনাৰ কি বিচাৰিব কি নিবিচাৰিম আৰু ঘৰেই বিচাৰিম আৰু এইটো বনাই দিব লাগে তো ইয়াতে কোনটো এৰিয়া হয় ইয়াত দেওপানী অঁ দেওপানী অঁ দেওপানী আছে ন আপোনাৰ নামটো কি আছিলে ৰঙাকৰা আৰু আপোনাৰ নামটো চুতীয়া চুতীয়া অঁ দিয়া চৰকাৰৰ পৰা দিয়া বাৰু এইটো কোনে বনাইছে এইটো ফাৰ্ষ্ট জন বনাইছে আৰু তাৰপিছত তাৰপিছত বিনয় দাং বিনয় দাং সেইটো ক'ত ঘৰটো ঘৰটোতো মাজগাঁও এতিয়া শনিবাৰ বজাৰ ওচৰত থাকে এইটো ইয়াতে ঘৰটো হয় ন কিন্তু এতিয়া তাতে শনিবাৰ বজাৰতে থাকে আপোনাৰ কিবা খোজকাঢ়িব নোৱাৰে নেকি নোৱাৰে খোজকাঢ়িব নোৱাৰে খোজকাঢ়িব নোৱাৰে ন আপোনাৰ একেবাৰে লেঙেৰা একেবাৰে লেঙেৰা কিমান বছৰ হৈছে এতিয়া হৈছে আঠ বছৰ সেইটো